নাগালেণ্ডত যি ঘটনা ঘটিল, নিৰীহ 13গৰাকী ব্যক্তিক সেনা বাহিনীয়ে যি বৰ্বৰভাৱে আক্ৰমণ কৰি হত্যা কৰিলে, এই কাৰ্যক সদৌসম গৌৰৱে মূৰে দেশী জাতিৰ পৰা আমি গৌৰৱে দিছোঁ। গোটেই নৰ্থ ইষ্টতে যি সামৰিক আইন বা সামৰিক যিটো স্পেচিয়েল আৰ্ম মানে আৰ্মীক স্পেচিয়েল পাৱাৰ দি ৰাখিছে, এই এক যিখন এই একখন আমি বাতিল হোৱাটো দাবী জনাইছোঁ গৌৰীয়ামৰে দেশ জাতীয় পৰা 1952 চনৰ পৰা নৰ্থ ইষ্টৰ ক্ষেত্ৰত এই আইনখন লাগু কৰা হৈছে। আৰু তেতিয়াৰ পৰাই সেনা বাহিনীয়ে মাজে সময়ে এনেকুৱা ধৰণৰ নিৰীহ মানুহক আমি হত্যা কৰা অসমতো দেখিছোঁ। অসমতো এটা সময়ত এনেদৰে নিৰীহ যুৱক হত্যা হৈছে আৰু বহুত আমাৰ আই মাতৃসকল ধৰ্ষিতা হৈছিল। গতিকে এনে কাৰ্যক, এই নাগালেণ্ডৰ কাৰ্যত এই সেনাবাহিনীৰ কাৰ্যক আমি ধিক্কাৰ দিছোঁ, গৰিহণা দিছোঁ আৰু ইয়াৰ উপযুক্ত ব্যৱস্থা কেন্দ্ৰীয় চৰকাৰে লোৱাৰ কাৰণে আমি দাবী জনাইছোঁ। আৰু অতি শীঘ্ৰে এই যি কলা আইন নৰ্থ ইষ্টৰ পৰা বাতিল হ'ব লাগে, যি আইনখনে মানে মানৱতা ভুলণ্ঠিত কৰিছে, মানে অমানৱীয় কাৰ্য এটা হৈছে, তেনেকুৱা কাৰ্য যাতে আৰু ভৱিষ্যতত নহয় কেন্দ্ৰীয় চৰকাৰে দৃষ্টি ৰাখি তাৰ পৰা এই অতি শীঘ্ৰে আইনখন বাতিল কৰা গৌৰীয়ামৰীয়া দেশী জাতিৰ বাবে আমি দাবী জনাইছোঁ। অসম গৌৰীয়ামৰীয়া দেশী জাতি পৰিষদে সামৰিক বাহিনীৰ বিশেষ ক্ষমতা আইন যিখন আছে, যিখন আৰ্ম ফৰ্চ স্পেচিয়েল আৰ্ম এক্ট 1958 চমুকৈ আফ্ছা, সেইখন অতি সোনকালে উত্তৰ পূৰ্বাঞ্চলৰ পৰা প্ৰত্যাহাৰ কৰিব লাগে। আৰু এই আইনৰ গহনালৈয়ে বিভিন্ন সময়ত এই উত্তৰ পূৰ্বাঞ্চলত নিৰীহ লোকক, শিশু, বৃদ্ধ, মহিলা, গাভৰু বহুত নিৰ্যাতিত হৈছে। যাতে এই আইনখনৰ সুৰঙালৈ বাৰে বাৰে এনেকুৱা ঘটনা উত্তৰ পূৰ্বাঞ্চলত ঘটিব নোৱাৰে, সদৌ অসম গৌৰীয়ামৰীয়া দেশী জাতীয় পৰিষদে তৎকালীনভাৱে ভাৰত চৰকাৰক এই আইনখন বাতিল কৰাৰ কাৰণে আহ্বান জনাইছোঁ। বিভিন্ন সময়ত আমি দেখিবলৈ পাইছোঁ, আজি মণিপুৰতে আজি যি লোহ মানৱী শৰ্মিলা, তেওঁ 14 বছৰৰো অধিক সময় অনাশন কৰিছিল, কিন্তু ভাৰত চৰকাৰে তাক সন্মান নজনালে। বা তেনেকুৱা বহু ব্যক্তি আছে এই আইনখনৰ বিৰুদ্ধে, এই বিভিন্ন চৰকাৰী পক্ষৰ পৰাও আহ্বান জনা হৈছিলে যে আইনখন প্ৰত্যাহাৰ কৰিব লাগে, কিন্তু এতিয়ালৈকে কি কাৰণত প্ৰত্যাহাৰ কৰা নাই? যিহেতুকে উত্তৰ পূৰ্বাঞ্চলৰ যি সশস্ত্ৰ বাহিনী সংগ্ৰাম কৰি আছিলে, সেইবিলাক আমি দেখিবলৈ পাইছোঁ শান্ত পৰিস্থিতি হৈছে, নাগালেণ্ডত পাইছোঁ শান্ত পৰিস্থিতি হৈছে, নাগালেণ্ডতো বিভিন্ন সশস্ত্ৰ সংগ্ৰামী আছিল, তেওঁলোকো শান্তিৰ মেজলৈ আহিছে, শান্তিৰ আলোচনা হৈছে। এইখিনি সময়ত যদি এনেকুৱা আৰু নিঃসংহ ঘটনা ঘটাই থাকে এই আইনখনৰ জৰিয়তে, গতিকে সেইটো এটা শুভ লক্ষণ নহয়, সেইটো শান্তিৰ পৰিৱৰ্তে এটা উচ্ছৃংখলে সৃষ্টি হ'ব। সদৌ অসম গৌৰীয়ামৰীয়া দেশী জাতীয় পৰিষদে বিশেষকৈ এই আইনখন তৎকালীনভাৱে প্ৰত্যাহাৰ কৰাৰ কাৰণে আজি আমি আমাৰ এই মুখ্য কাৰ্যালয়ৰ পৰা আহ্বান জনাইছোঁ।